স্বাগতম জানাইছো সকলোকে। নতুন প্ৰজন্মৰ মাজত বুৰঞ্জীৰ জ্ঞানবৰ্ধনৰ লক্ষ্যৰে পুনৰ আন এটা ভিডিঅ' লৈ আহিছো। আজি আমি জানিম প্ৰাক ঐতিহাসিক যুগৰ অসমৰ বিষয়ে। এই বিষয়সমূহ কম্পিটিটিভ এক্সাম আৰু পাঠ্যপুথিৰ জ্ঞানৰ বাবে অতি প্ৰয়োজনীয়, সেয়েহে সকলোকে অনুৰোধ কৰিছোঁ যাতে ভিডিঅ'টো শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰে যেন। প্ৰাকৃতিক সৌন্দৰ্যৰে সুশোভিত অসম হৈছে ভাৰতৰ পূব সীমাত অৱস্থিত ৰাজ্য। বিভিন্ন সময়ত ইয়াক বিভিন্ন নামেৰে জনা যায়। প্ৰাচীন কালত অসমৰ নাম প্ৰাগজ্যোতিষ আৰু মধ্যযুগত কামৰূপ নামেৰে প্ৰসিদ্ধ আছিল। প্ৰাচীন কালত প্ৰাগজ্যোতিষৰ সীমা পশ্চিমে কৰতুৱা নদী, বৰ্তমান এই নদী বাংলাদেশৰ অন্তৰ্গত, আৰু দক্ষিণে বংগোপসাগৰলৈকে বিস্তৃত আছিল। প্ৰাচীন কামৰূপ ৰাজ্য কামাখ্যা মন্দিৰৰ চাৰিওফালে 450 মাইল মানে 100 যোজন জুৰি বিস্তৃত আছিল। সম্ভৱতঃ বাংলাদেশ, সমগ্ৰ অসম আৰু ভূটান, তিব্বতৰ একাংশ কামৰূপৰ অন্তৰ্গত আছিল। কিন্তু বৰ্তমানৰ অসম প্ৰাচীন অসমৰ এক ক্ষুদ্ৰ অংশহে মাথো। অনাদিকালৰে পৰা অসমত বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে বাস কৰি আহিছে, কিন্তু নিৰ্ভৰযোগ্য তথ্যৰ অভাৱত কোন প্ৰথমে ইয়ালৈ আহিছিল সেইটো ঠাবৰ কৰা টান। সেয়েহে বুৰঞ্জীবিদ বা গৱেষকসকলে অসমৰ আদিম বাসিন্দাসকলক 4টা ভাগত ভাগ কৰিছে। অষ্ট্ৰ এছিয়াটিক, নেগ্ৰিটোজ, দ্ৰাবিড়িয়ান, মংগোলিয়ান আৰু আৰ্য। এতিয়া এইখিনিতে আমি এটা কথা জানিব লাগিব যে প্ৰাক ঐতিহাসিক যুগ বুলি ক'লে আমি কোনখিনি সময়ক বুজিম। সাধাৰণতে প্ৰাক ইতিহাসৰ অৰ্থ ইতিহাসে ঢুকি পোৱাৰ আগৰ সময়, অৰ্থাৎ মানৱ প্ৰজাতিৰ অস্তিত্বৰ আৰম্ভণিৰ পৰা লিখন পদ্ধতিৰ আৱিষ্কাৰলৈ এই গোটেই সময়খিনি প্ৰাক ইতিহাসৰ অন্তৰ্গত। প্ৰাক ঐতিহাসিক যুগক মানুহৰ সঁজুলি নিৰ্মাণৰ ভিত্তিত 3 ভাগত ভগোৱা হৈছে, প্ৰস্তৰ যুগ, নৱপ্ৰস্তৰ যুগ আৰু লৌহ যুগ। প্ৰাক ঐতিহাসিক অসমৰ বিষয়ে আমি বিভিন্ন সমলৰ পৰা জানিব পাৰোঁ, যেনে লোকগাথা, মহাভাৰত, ৰামায়ণ, মধ্যযুগত ৰচিত তন্ত্ৰশাস্ত্ৰসমূহ, কালিকা পুৰাণ আৰু যোগিনী তন্ত্ৰ, প্ৰত্নতাত্ত্বিক নিদৰ্শন, বৌদ্ধশাস্ত্ৰ, শিলালিপি, তাম্ৰফলি আদি। প্ৰাগজ্যোতিষ নামটো ৰামায়ণ, মহাভাৰত আৰু পুৰাণত পোৱা যায়। তেনেদৰে কামৰূপ নামটো সমুদ্ৰগুপ্তৰ এলাহাবাদ স্তম্ভলিপি আৰু চন্দ্ৰগুপ্তৰ শিলালিপিত উল্লেখ আছে। আজিৰ গুৱাহাটী প্ৰাচীন অসমৰ ৰাজধানী প্ৰাগজ্যোতিষপুৰ আছিল। প্ৰাগজ্যোতিষ আৰু কামৰূপ দুয়োটা নামৰে উৎপত্তিৰ উৎস বেলেগ বেলেগ। ৰামায়ণত লিখা আছে যে বিশ্বামিত্ৰ মুনিৰ আজু ককাক, কুশ ৰজাৰ পুত্ৰ অমূৰ্ত ৰাজে প্ৰাগজ্যোতিষ ৰাজ্য পাতিছিল। কালিকা পুৰাণ অনুসৰি সৃষ্টিকৰ্তা ব্ৰহ্মাই প্ৰাগজ্যোতিষপুৰৰ পৰাই গ্ৰহ নক্ষত্ৰৰ গণনা কৰিছিল। ইয়াৰ উপৰিও ইতিহাসবিদসকলে প্ৰাগজ্যোতিষৰ উৎপত্তি সম্পৰ্কে বিভিন্ন মতামত আগবঢ়াইছে। এডৱাৰ্ড গেইটৰ এ হিষ্ট্ৰী অৱ আছামত উল্লেখ আছে যে প্ৰাক শব্দৰ অৰ্থ হৈছে পূব দিশ বা আগৰ, আৰু জ্যোতিষ শব্দৰ অৰ্থ হৈছে বিভিন্ন গ্ৰহ নক্ষত্ৰসমূহৰ অৱস্থানৰ ওপৰত মানুহৰ ভাগ্য গণনা কৰা বিদ্যা, অৰ্থাৎ প্ৰাচ্যৰ জ্যোতিষ চৰ্চাৰ নগৰ প্ৰাগজ্যোতিষপুৰ। বুৰঞ্জীবিদ ডক্টৰ বাণীকান্ত কাকতিৰ মতে প্ৰাগজ্যোতিষ নামটোৰ উৎস মূলতঃ অষ্ট্ৰিক ভাষাৰ, তাকে সংস্কৃতত প্ৰাগজ্যোতিষ কৰা হৈছে। কামৰূপ নামৰ উৎপত্তি সম্পৰ্কেও বিভিন্ন ধৰণৰ কাহিনী আছে। খ্ৰীষ্টীয় 4ৰ্থ শতিকামানৰ পিছৰ পৰাই কামৰূপ নামটোৰ প্ৰচলন হয়। কামৰূপক কমতা বুলিও কোৱা হয়। পুৰাণৰ মতে ঘোৰ তপস্যাত মগ্ন মহাদেৱ শিৱৰ তপস্যা ভংগ কৰাৰ অপৰাধত হিন্দু ধৰ্মৰ প্ৰেমৰ দেৱতা কামদেৱ শিৱৰ শাপত ভস্মীভূত হয়। কামদেৱৰ পত্নী ৰতিদেৱীৰ আৰাধনাত মহাদেৱ সন্তুষ্ট হৈ কামদেৱক পুনৰ জীৱনদান দিয়ে। প্ৰাগজ্যোতিষতে কামদেৱে পুনৰ নিজৰ ৰূপ ঘূৰাই পোৱাৰ বাবে
এই অঞ্চলৰ নাম কামৰূপ হয়। আনহাতেদি আকৌ ভাষাতত্ত্ববিদ ডক্টৰ বাণীকান্ত কাকতিৰ মতে অষ্ট্ৰিক গোষ্ঠীৰ দেৱী কামৰূপ বা কামৰূতৰ পৰা কামৰূপ শব্দটোৰ উৎপত্তি হ'ব পাৰে। কামৰূপ বা কামৰূত শব্দটো চাওতালী ভাষাৰ দেৱতাক বুজোৱা হৈছিল। কালিকা পুৰাণৰ মতে আকৌ ৰজা নৰকে এই ৰাজ্যৰ অসুৰ ৰজাসকলক পৰাস্ত কৰি কামাখ্যা দেৱীক মানিছিল, তেতিয়াৰ পৰাই হয়তো কামৰূপ হৈছিল। যোগিনীতন্ত্ৰৰ মতে পুৰণি কামৰূপ ৰাজ্য চাৰি ভাগত বিভক্ত আছিল, ৰত্নপীঠ, কামপীঠ, স্বৰ্ণপীঠ আৰু সৌমাৰপীঠ। উপৰোক্ত আলোচনাৰ পৰা দেখা যায় যে পৰৱৰ্তী পৰ্যায়ত শাস্ত্ৰকাৰসকলৰ সংস্কৃতকৰণৰ ফলত প্ৰাগজ্যোতিষ বা কামৰূপ এই নামসমূহৰ সৃষ্টি হৈছিল। কিংবদন্তী অনুসৰি প্ৰাগজ্যোতিষৰ দানৱবংশীয় প্ৰথম ৰজা আছিল মহিৰংগ দানৱ। বৰ্তমান গুৱাহাটীৰ বেলতলাত মৈৰং নামে এটা পাহাৰ আছে, সম্ভৱতঃ মৈৰং নামটোকে সংস্কৃতত মহিৰংগ কৰা হৈছে। মহিৰংগ দানৱৰ পিছত ক্ৰমে হতকাসুৰ, সম্বৰাসুৰ, ৰত্নাসুৰ আৰু ঘটকাসুৰে ৰাজত্ব কৰিছিল। মহিৰংগক দানৱ বোলা হৈছিল যদিও তেওঁৰ উত্তৰাধিকাৰীসকলক অসুৰে বোলা হৈছিল। ঘটকাসুৰক যুদ্ধত পৰাস্ত কৰি নৰকাসুৰ প্ৰাগজ্যোতিষৰ ৰজা হয়। তেওঁৰ বংশক ভৌম বংশ বুলি কোৱা হয়। ভৌম শব্দৰ অৰ্থ হৈছে ভূমি বা পৃথিৱীৰ পৰা জন্মা। পৌৰাণিক আখ্যান অনুসৰি বৰাহ অৱতাৰত বিষ্ণুৱে পৃথিৱীৰ গৰ্ভত নৰকক জন্ম দিয়ে। মাতৃ পৃথিৱীয়ে বিদেহৰ ৰজা জনকৰ যজ্ঞস্থলত এটা মানুহৰ লাওখোলাত নৰকক এৰি থৈ যায়। লাওখোলাত পোৱা বাবে নৰক নামাকৰণ হয়। ৰজা হোৱাৰ পিছত নৰক অত্যাচাৰী শাসক হৈ উঠিছিল আৰু শ্ৰীকৃষ্ণৰ হাতত মৃত্যুবৰণ কৰিছিল। তাৰপিছত নৰকৰ পুত্ৰ ভগদত্ত সিংহাসনত উঠে। মহাভাৰতত ভগদত্তৰ পৰাক্ৰমৰ কথা উল্লেখ আছে। ভগদত্তৰ পিছত এই বংশই 19 পুৰুষলৈকে প্ৰাগজ্যোতিষত ৰাজত্ব কৰাৰ কথা পোৱা যায়। প্ৰাচীন অসমৰ আন এজন পৌৰাণিক ৰজা হ'ল কুণ্ডিল বা বিদৰ্ভ ৰাজ্যৰ ৰজা ভীষ্মক। নৰকাসুৰৰ সমসাময়িক আন এজন ৰজা আছিল শোণিতপুৰৰ বান ৰজা। প্ৰাচীন অসমত আৰু কিছুমান সৰু সৰু ৰাজ্য আছিল, ডবকা, কদলী বৰ্তমান নগাঁও, হিৰিম্বা, ত্ৰিপুৰা, মণিপুৰ আদি। চতুৰ্থ শতিকাত কামৰূপ ৰাজ্যত পুষ্যবৰ্মনে বৰ্মন বংশ প্ৰতিষ্ঠা কৰে। বৰ্মন বংশৰ পিছত শালস্তম্ভ বংশ, ম্লেচ বংশ, পাল বংশ আদি ৰাজবংশই কামৰূপ শাসন কৰে। প্ৰাক ঐতিহাসিক যুগৰ মঠ মন্দিৰ, দৌল দেৱালয় আদিৰ ভগ্নাৱশেষসমূহ সেই সময়ৰ স্থাপত্য ভাস্কৰ্যৰ নিদৰ্শনস্বৰূপে এতিয়াও সাক্ষী হৈ আছে। তেজপুৰৰ দ পৰ্বতীয়া আৰু বামুনী পাহাৰৰ শিলত কটা দুৱাৰৰ চৌকাত মন্দিৰৰ ভগ্নাৱশেষ, গোৱালপাৰাৰ সূৰ্য পাহাৰৰ স্তূপ আৰু গুহা, পঞ্চৰত্ন, মালিনী থান, শদিয়া, তেজপুৰৰ কলপাৰ্কত ৰখা শৈলস্তম্ভ, মদন কামদেৱ মন্দিৰৰ তলৰ ভেটি, আম্বাৰীত পোৱা নটৰাজ, মৰ্ণৈৰ ধ্বংসপ্ৰাপ্ত মন্দিৰ, পঞ্চৰত্ন আদিৰ ভগ্নাৱশেষসমূহে এতিয়াও প্ৰাক ঐতিহাসিক যুগৰ ঐতিহ্য বহন কৰি আছে। আজিলৈ ইমানতে সামৰিছোঁ, পুনৰ অন্য এটা বিষয়লৈ আকৌ আহিম। ধন্যবাদ।